Hey guys, welcome back to another brand new. ब्लॉग नहीं है, वीडियो है। तो गाइस, मेरे पास दो तीन क्लिप पड़ा हुआ है क्लासेस का, तो उसको ही आज मैं इस वाला वीडियो में आप लोगों को दिखाऊंगा। डिफरेंट टाइप ऑफ मेसेज जो कि टी गार्डन सब यूजेस होता है। तो चलिए आज का वीडियो को शुरू किया जाए। পাহৰি গলো বে, ইয়াত বিশ্বক দিলো, সকলো বিশ্বক দি দি বুলি কৈছো দিয়া নাই, অলপ দেখাই দিব বহুত তলত কাটে, ই কাটিবলৈ বিৰাট ধুনীয়া। ইয়াত খালি তুমি এল পি কৰিবগৈ নোৱাৰা, এল পি ডাল ফাটি যায়। তলত যেতিয়া কাটিবা ডাঙৰ ডাঙৰ ডাল, এইটো মিহিকৈ কাটি নিব, হেভি পূৰণত পাৰি। স্ক্ৰিমিং কৰে যেতিয়া ওপৰত মুডলেছ ষ্টিকিঙো কৰা হয়, মাৰি যোৱা তোমাৰ ধুনীয়াকৈ অপাৰি কৰি থাকিব। ইয়াৰ এই দুখন আছে, একেলগে লাগি আছে, জইন হৈ আছে, এইটো আপ ডাউন কৰি থাকিব, ই আপ ডাউন কৰি থাকিব, তোমাৰ কাটি কৰি থাকিব। তাত এটা আছে ইঞ্জিনটো, চব টু ষ্ট্ৰং ইঞ্জিন, প্লাকিং মেচিন, ওৱান মেন প্লাকিং মেচিন। এইটো জাষ্ট টিকিট পিন্ধিব, টিকিট পিন্ধি কোনোবা এটা লাগে ষ্টাৰ্ট দিবলৈ, ষ্টাৰ্ট দি লৈ ইয়াত মানে হেৰিটো লগোৱা থাকিব, পেকটো, ইয়াৰ যিটো গ্ল' আৰে সেই পেকটোলৈ পাতখিনি ঠেলি দিব, গোটা পাতখিনি। এতিয়া ডাঙৰটো দেখাম, ডাঙৰটো চুমিনটো লৈ আছে। প্লাকিং কৰিব, কাটি গৈ থাকিব, ইয়ালে পাতটো সোমাই গৈ থাকিব। এইটো ফিল্ডত যেতিয়া কৰিব, এতিয়া পাতৰ ছিজন আহিলে চক আছে নে, চক ঠাণ্ডা হৈ আছে, হৈ গ'ল হৈ গ'ল, পাৰি আহি যাব আহি যাব, মজা।
ब्रेक। तो अगर आज का वीडियो अच्छा लगे तो लाइक करना, कमेंट करना और शेयर करना, दूसरी ब्लॉग को सब्सक्राइब कर देना। जय हिंद, जय भारत, बाय बाय, लव यू ऑल।